লখিমপুৰ জিলা কংগ্ৰেছ কমিটিৰ অধ্যয়নত জিলা ৰাজীৱ ভৱনত ভাৰত ত্যাগ আন্দোলন ৰোমন্থন কাৰ্যসূচী ৰূপায়ণ এই অনুষ্ঠানত সঞ্চালনা কৰে জিলা কংগ্ৰেছৰ সভাপতি গগন চন্দ্ৰ বৰাই অনুষ্ঠানত উপস্থিত থাকে প্ৰাক্তন সভাপতি কন্নাথ ফুকন উপ সভাপতি ফাইজুৰ ৰহমান বাহাৰুল ইছলাম প্ৰশাসনিক সাধাৰণ সম্পাদক গংগাজ্যোতি টায়ে গামকে আদি কৰি বহুকেইজন ব্যক্তি আজি এই মহান দিনটোত মহান ব্যক্তিসকলে কৰি আমাক যি স্বাধীনতা দিছিলে সেই দিনটোতে আমাৰ ৰোমন্থনৰ সময়ত আজি মোক জিলা সমিতিয়ে মাননীয় ভূপেন কুমাৰ বৰা ডাঙৰীয়া আশীৰ্বাদত যি সম্পাদকৰ দায়িত্ব দিছে এই দায়িত্ব মই সততা আৰু নিষ্ঠাৰে আমাৰ কংগ্ৰেছ কৰ্মীসকলক লগত লৈ ৰাইজৰ মাজলৈ দলটোক আগুৱাই নিয়াৰ চেষ্টা কৰিম প্ৰথম দ্বিতীয়তে মই আমাৰ লখিমপুৰ জিলাত আগন্তুক আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ কাৰণে আমাৰ দলে কিদৰে ৰণ কৌশল কৰিব লাগিব ৰাইজৰ মাজত গৈ আমি চৰকাৰৰ বিষয়ে কিখিনি কথা কৈ আমি ৰাইজৰ মাজত আমাৰ দলটোক আগুৱাই লৈ যাব পাৰিম তাৰ প্ৰয়াস কৰিম আৰু তাৰ কাৰণে মই সমূহ লখিমপুৰবাসী ৰাইজৰ হৈ আশীৰ্বাদ বিচাৰিছোঁ যাতে সকলোৱে মোক আশীৰ্বাদ কৰে ন আগষ্ট ভাৰতবৰ্ষৰ কাৰণে আজিৰ দিনটো অতি স্মৰণীয় দিন এটা এইটো দিনত আমি ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ আটাইতকৈ চূড়ান্ত পৰ্যায়ৰ কাৰ্যসূচীটো আৰু স্বাধীনতা সংগ্ৰামৰ সম্পৰ্কে চৰ্চা কৰাটো বাঞ্ছনীয় আমি লখিমপুৰ জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত আমি জিলাখনৰ কিছুসংখ্যক দলীয় সতীৰ্থক লৈ এই দিৱসটো উদযাপন কৰিলোঁ ইতিমধ্যে আমি ব্লক সমিতিসমূহে নিজৰ নিজৰ ব্লকত এই কাৰ্যসূচী উদযাপন কৰিছে আমি ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ ভাৰত ত্যাগ আন্দোলনৰ কিছু অংশ ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ বিভিন্ন নেতাৰ অৱদান সেই সময়ত ভাৰতবৰ্ষত বা সমগ্ৰ বিশ্বতেই যি পৰিৱেশ পৰিস্থিতি আছিল সেই সম্পৰ্কীয় এটা বিচাৰ বিশ্লেষণ আৰু ঐতিহাসিক তথ্য সমৃদ্ধ কিছু বক্তৃতা আমাৰ প্ৰদান কৰিলে আমাৰ অধ্যাপক বাহাৰুল ইছলাম ডাঙৰীয়াই আমাৰ বিষয় শিক্ষক কোষ বৰা ডাঙৰীয়াই আৰু সুশান্ত আইচ ডাঙৰীয়াই বক্তব্য প্ৰদান কৰিলে আৰু আমি জিলা কমিটিৰ সভাপতি হিচাপে সেই দৃষ্টিভংগী ব্যক্ত কৰিলোঁ আহিব লগা দিনত ভাৰতবৰ্ষক যে একমাত্ৰ আগবঢ়াই লৈ যোৱাৰ সমগ্ৰ ভাৱনাটো যে ইতিহাসৰ অসম আদিত্য এন কে এছ হুণ্ডাইলৈ স্বাগতম নৰ্থ ইষ্টৰ প্ৰথম জি ডি এছ আই টু পইণ্ট জিৰ' ফিচাৰ ডিলাৰ হৈছে এন কে এছ হুণ্ডাই অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হোণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এন কে এছ হোণ্ডাই ডিলাৰত অ'পেন চেলছ কনচালটেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত ছেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেঞ্চিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন প'ষ্ট হাইড্ৰলিক লিফ্ট ফুল্লি ট্ৰেইনমেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি ফুল্লি অট'মেটিক কাৰৱাছৰ ফেচিলিটিও আছে লগতে এন কে এছ হুণ্ডাই ডিলাৰে কাস্টমারসর সুবিধার্থে মোবাইল সার্ভিস ভেনৰো ব্যবস্থা রাখিছে যত হাইড্রলিক লিফ্ট ওয়াশিং ফেসিলিটি হুইল বেলেন্সিং টায়ার প্রেসার চেক করার বহুখিনি সুবিধাই উপলব্ধ আছে এন কেস লৈ আহক আৰু সুবিধাসমূহ গ্রহণ করব